my channel Triveni Sangam আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আশা কৰো আপোনালোকৰ সকলোৰে ভাল এতিয়া বাৰিছে দুপৰীয়াৰ ডেৰটা কাম বন কৰি মানে বহুত কাম কৰি কেতিয়াও শেষে নহয় তো হসা কথা এগৰাকী মহিলাইহে বুজি পাব ঘৰ সাফা কৰা ঘৰ হেৰি মানে কাপোৰ ধোৱা এইবোৰ কাম কেতিয়াও শেষ নহয় আৰু মোৰো হে একে এতিয়া মই খাবলৈ ৰেডি কৰি আছো ভোক লাগিছে বিৰাট কি বনাই আছো মই দেখাই আছো আপোনালোকক ইয়ানৰ বাবে হিঙি মাছ এটা মই জোল কৰি দিছো তেখেত গ'ল অফিচলৈ এতিয়া ইয়ানো ফুল টোপনি খেলি মানে আজিকালি ইমান পিটাই গোটেই ঘৰটো ঘূৰি ফুৰে মাছৰ ভাগৰ লাগিলে একদম পুতুককৈ টোপনিটো গুচি যায় যে গা পা ধোৱাই নাই সি আৰু টোপনি গ'লেই উঠিলে মই গা পা ধুৱাই আকৌ ভাত খাব লাগিব সেইবাবে পটাপট মই নিজে খাই লৈ তাৰ বাবে খোৱাখিনি ৰেডি কৰি লওঁ এয়া বনাই আছো মাছৰ জোল মই ৰৌ মাছ এটুকুৰা দি দিছোঁ আৰু ইয়ানৰ বাবে শিঙি মাছ এটা দিছোঁ মোৰ খাবলৈ ৰেডি হৈ গ'ল খানা লাঞ্চ ৰেডি হৈ গ'ল এতিয়া মই খাই লওঁ পটককৈ আপোনালোকক দেখাই লওঁ খালি মই আজি কি খাম এটা মোৰ ফেভৰেট বস্তু এটা আছে আমাৰ অসমীয়া থলুৱা খাদ্য চবেই খাই মেক্সিমাম মানুহে খাই ভালেই পায় মই আজি প্লেটত কি লৈছোঁ মই দেখাই আছোঁ এয়া হ'ল ঢেকীয়া শাক মোৰ ফেভৰেট বিলাহী মাছত দিয়া জোল আৰু ৰৌ মাছ ফ্ৰাই খোৱা বোৱা হৈ গ'ল মোৰ অকণমান বহিছোঁ ভাগৰ লাগিছে একচুৱেলি কাম কৰি থাকিলে গম পোৱা নাযায় কাম কৰি শেষ হ'লে যেতিয়া বহা যায় বহাৰ পিছতহে মানে ভাগৰটো অনুভৱ হয় মোৰ একদম তেনেকুৱাই হয় কাম কৰি থাকোঁ গমেই নাপাওঁ বহুত দেৰি হৈ যায় দেখি গম পাইছেই যে কি আজি বনাম আপোনালোকক তাকে দেখুৱাম মই কিদৰে ঘৰতে সহজতে আইচক্ৰীম বনাব পাৰি একদম কম বস্তুৰে ঠিক আছে ভিউৱাৰ্ছ আহি গ'লোঁ এতিয়া আইচক্ৰীম বনাবলৈ গোটেইবোৰ ৰেডি কৰি লৈছোঁ মই আপোনালোকক দেখাই থাকিম কি মই বস্তু লৈছোঁ দেখাই লাইট নন ডেয়াৰী হুইপিং ক্ৰীম এইটো ক্ৰীম আইচিং যিটো আমি কৰোঁ কেকত সেইটোও লৈছোঁ তাৰপিছত লাগিব এটা ইলেক্ট্ৰিক বিটাৰ এইটো হ'ল ইলেক্ট্ৰিক বিটাৰ মই বাজাজৰ লৈছোঁ আৰু মই লৈছোঁ কণ্ডেন্স মিল্ক আমুলৰ মিঠাই মেড আৰু আমুল তাজা লৈছোঁ অলপ লাগিব আৰু লৈছোঁ ভেনিলা ফ্লেভাৰ আৰু কালাৰ মই এইবোৰ সঁজুলি লৈ লৈছোঁ এতিয়া তাৰপিছত মই কেতিয়া কি ইউজ কৰোঁ মই আপোনালোকক দেখাই চলক এতিয়া আইচক্ৰীম বনাবলৈ আৰম্ভ কৰি দিওঁ আপোনালোকে ব্লগটো গোটেই শেষলৈকে চাব আৰু কেনে পায় জনাব পোনপ্ৰথমতে মই ইলেক্ট্ৰিক বিটাৰটোৰ স্পীড লিমিটটো নিৰ্ধাৰিত কৰি ল'ম 1 2 3 তাৰে 1 নম্বৰ দি পেলাই এনেকৈ ক্ৰীমখিনি বিট কৰিবলৈ আৰম্ভ কৰিম ইয়াতে লৈছোঁ মই 2 কাপ মেজাৰিং কাপেৰে একদম ঠাণ্ডা হুইপিং ক্ৰীম যিটো ফ্ৰিজৰ পৰা ওলাই আপোনালোকে ব্যৱহাৰ কৰিব তাৰপিছত আমি লাহেকৈ ক্ৰীমখিনি ফেটিবলৈ আৰম্ভ কৰিম এয়া ধুনীয়াকৈ ফুলি আহিব অলপ দেৰি ফেটাৰ পিছতে ক্ৰীমখিনি ফেটাৰ কাৰণে অকণমান ডাঙৰ বল ল'ব পাৰে মোৰ অকণমান সৰু হ'ল আজি লওঁতে কাৰণ ফেটি থাকিলে ক্ৰীমটো ফুলি আহে ভালকৈ ক্ৰীমখিনি ফেটাৰ আৰম্ভ কৰিব আৰু লাহেকৈ ফেটি থাকিব চাৰ্কুলাৰ মুভমেণ্ট কৰি অলপ সময় ক্ৰীমখিনি ফেটাৰ পিছতে এনেদৰে ইলেক্ট্ৰিক বিটাৰটোৰ ৰডকেইডাল উলিয়াই চাম ক্ৰীমখিনি যদি সৰি নপৰে মানে এয়া হৈ গৈছে প্ৰায় ইয়াতে মই এতিয়া এড কৰিম ভেনিলা ফ্লেভাৰ 1 টিস্পুন মই পিকক ব্ৰেণ্ডৰ ভেনিলা ফ্লেভাৰ লৈছোঁ তাৰপিছত আমি আকৌ ক্ৰীমখিনি অকণমান দেৰি ফেটি ল'ম যাতে মিক্স হৈ যায় এতিয়া ক্ৰীমখিনিত মই এড কৰিম কণ্ডেন্স মিল্ক ইয়াতে দিম 1/4 কাপ মেজাৰিং কাপেৰে আপোনালোকে দিব পাৰিব আৰু যদি কোনোবাই অলপ বেছি মিঠা খায় তাতকৈ অকণমান বেছি দিব পাৰিব মই অলপ কম মিঠা হোৱাকৈ বনাইছোঁ সেইকাৰণে 1/4 কাপেই হ'ব এই 2 কাপত ধুনীয়াকৈ এতিয়া আকৌ অকণমান সময় ফেটিব লাগিব যাতে এইখিনি ভালকৈ মিক্স হৈ যায় এয়া হুইপিং ক্ৰীমখিনি ধুনীয়াকৈ কণ্ডেন্স মিল্কৰ লগত মিক্স হৈ গ'ল এতিয়া আমি ইয়াত দিম গাখীৰ
গাখীৰ 4 চামুচমান দিলেই হ'ল তাৰপিছত আৰু অকণমান সময় ফেটি ল'ব গাখীৰখিনি দিয়াৰ পিছত এতিয়া একেবাৰে শেষত মই দিম এতিয়া ফুড জেল কালাৰ 1 ড্ৰপ বা 2 ড্ৰপ দিব পাৰিব ভেনিলা আইচক্ৰীম যেহেতু বগাই হয় দেখিবলৈ সেইবাবে একো কালাৰ নিদিলেও হয় মই তথাপিতো এই যে ধুনীয়া এটা মানে অফ হোৱাইট কালাৰটো বিচাৰিছিলোঁ সেইবাবে য়েল্লো কালাৰটো দিছোঁ 1 ড্ৰপ ধুনীয়া কালাৰ আহিছে এতিয়া মোৰ আইচক্ৰীম ৰেডি হৈ গ'ল এয়া সব কি ধুনীয়া হৈছে সফট খাবলৈও বিৰাট ভাল হ'ব এতিয়া আমি এটা পাত্ৰত এইখিনি উলিয়াই ল'ম আইচক্ৰীমখিনি ফ্ৰিজাৰত থবৰ বাবে এটা এয়াৰ টাইট কণ্টেইনাৰ আৰু অকণমান ডিপ হ'ব লাগে তেতিয়া ধুনীয়াকৈ সেটিং হৈ যায় সেইবাবে মই এতিয়া এনেকুৱাকৈ এটা কণ্টেইনাৰ লৈছোঁ আৰু আইচক্ৰীমখিনি ঢালি ল'ম ভালদৰে এনেকুৱাকৈ স্পেচুলা এখনেদি মই ধুনীয়াকৈ ক্লিন কৰি দিম যাতে ভালকৈ আইচক্ৰীমখিনি সেটিং হৈ যায় এতিয়া ভালকৈ ঢাকনখন লগাই প্ৰায় 18 পৰা 24 ঘণ্টাৰ কাৰণে মই ডিপ ফ্ৰিজাৰত এইখিনি থৈ দিম এনেকুৱা মোৰ দুটা ডাব্বা হৈছে 2 কাপেদি যোৱাকালি মই আইচক্ৰীমখিনি ধুনীয়াকৈ বিট কৰি আইচ বক্সত ভৰাই থৈছিলোঁ ফ্ৰিজাৰত আজি প্ৰায় এতিয়া 18 ঘণ্টামান হৈ গ'ল ফ্ৰিজত থোৱা এতিয়া আমি ওলাই পেলাই চাম আৰু কেনেকুৱা হৈছে চাই লওঁ আগতে কৈ আছোঁ আপোনালোকক কি আমাৰ আইচক্ৰীম এনেকুৱা হৈছে আমাৰ আইচক্ৰীম এনো আইচক্ৰীম খাবানে নাই এইটো আমাৰ দুষ্ট ল'ৰাটো বহি লৈছে ডাইনিঙত ব্লগ ষ্টাৰ্ট কৰিলেই ইয়ানোৰ উৎপাত আৰম্ভ হৈ যায় এতিয়া বহি লৈছে একদম মোক মানে একদম কেমেৰাটো ইফাল সিফাল কৰিব নিদিয়ে মই আইচক্ৰীমটো চাই লওঁ হ'ব মই কৈ আছোঁ আমি আইচক্ৰীম বনাইছোঁ না আইচক্ৰীমটো চাই লওঁ এতিয়া এয়া আইচক্ৰীম একদম ধুনীয়াকৈ সেট হৈ গৈছে চব একদম ধুনীয়া হৈছে এয়া কিন্তু মই তথাপিতো আৰু এবাৰ ফেটিম এইখিনি উলিয়াই পেলাই আৰু এবাৰ ফেটিব লাগিব তেতিয়া আৰু ইয়াতকৈও স্মুথ হ'ব এয়া দেখিছে কি ধুনীয়া হৈছে খাইছা 1 চামুচ ইয়ামি কি ধুনীয়া হৈছে মই এতিয়া আপোনালোকক দেখুৱাইছোঁ আকৌ এবাৰ ফেটিম এতিয়া আইচক্ৰীমখিনি আকৌ এবাৰ ষ্টিলৰ বলটোত উলিয়াই ফেটি ল'ম আগৰবাৰৰ দৰে কি ধুনীয়া ডাঠ কনসিষ্টেন্সি হৈছে এতিয়া স্মুথ হোৱালৈকে আকৌ ফেটি ল'ম আমি অলপ সময় ফেটাৰ পিছতে এনেকুৱাকৈ ধুনীয়া স্মুথ আৰু ক্ৰিমি হৈ যায় টেক্সচাৰটো তাৰপিছত আইচক্ৰীমখিনি আমি আকৌ সেই একেই কণ্টেইনাৰটোতে ঢালি প্ৰায় 12 ঘণ্টাৰ কাৰণে আকৌ ডিপ ফ্ৰিজাৰত থৈ দিম নেক্সট ডে 12 ঘণ্টা হৈ যোৱাৰ পিছতেই মই আইচক্ৰীমখিনি ফ্ৰিজাৰৰ পৰা ওলাই ল'লোঁ এয়া চাওকচোন কি ধুনীয়া ডাঠ হৈছে কনসিষ্টেন্সিটো দেখিয়ে খাওঁ লাগি যায় নহয়নে ঘৰতে এনেদৰে ইমান সহজতে আইচক্ৰীম বনাই খাব পাৰে যেতিয়া দোকানৰ পৰা নানিলেও হৈ যায় আপোনালোকে ট্ৰাই কৰি চাবচোন আজিৰ ভ্লগটো যদি চাই ভাল পায় লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু যদি কোনোবা নতুন ভিউৱাৰে চাই আছে আপোনালোকেও কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব আগলৈ যাতে নতুন ব্লগবিলাকৰ নটিফিকেশ্যন পাই থাকে আৰু এটা নতুন ব্লগত আপোনালোকক লগ পাম see you soon ধন্যবাদ ব্লগটো চোৱাৰ বাবে